মুখ্যমন্ত্ৰী গৌৰৱ গগৈৰ নামত 99% সম্পত্তি দিয়া সন্দৰ্ভত প্ৰতিক্ৰিয়া সাংসদগৰাকীৰ, মোক সম্পত্তি নালাগে, কিন্তু কাৰ কিমান সম্পত্তি আছে সেয়া জনাৰ অধিকাৰ আছে। মুখ্যমন্ত্ৰীৰ সম্পত্তি গতোৱাত আপত্তি নাই, কিন্তু সকলোৰে সম্পত্তি সমানেই হওক বুলি মন্তব্য কৰিলে সাংসদ গৌৰৱ গগৈয়ে। ইফালে স্বাধীনতা দিৱসত অসমৰ বিভিন্ন স্থানত আলফা স্বাধীনে বোমা সংস্থাপন কৰাটো অসম আৰক্ষীৰ এক বৃহৎ বিফলতা বুলি উল্লেখ কৰিলে সাংসদগৰাকীয়ে। কংগ্ৰেছৰ ভিতৰ চৰাৰ খবৰ ৰখাতকৈ আলফা স্বাধীনে কি কৰিছে মুখ্যমন্ত্ৰীয়ে তাৰ খবৰ ৰাখক বুলি কটাক্ষ গৌৰৱ গগৈৰ। মই খালি মানে জানিবলৈহে বিচাৰোঁ, মোক সম্পত্তি নালাগে, কিন্তু ইমান সম্পত্তি হ'ল কেনেকৈ মই সেইটোৱে জানিবলৈ বিচাৰোঁ। মোক নালাগে কিন্তু হ'ল কেনেকৈ সেইটোৱে আমাক অলপ বুজাই দিয়ক। গতিকে মই বিচাৰোঁ অসমৰ প্ৰত্যেক নিবনুৱা যুৱকসকল, প্ৰত্যেক বাগানৰ শ্ৰমিকসকল, প্ৰত্যেক খেতিয়কসকলৰ এনেধৰণৰ সম্পত্তি হওক, সেইটোৱে মোৰ কামনা। মাত্ৰ এজন ব্যক্তি ইমান সম্পত্তি কিয় হৈছে, তেওঁৰ সম্পত্তি ইমান হৈছে মোৰ ক'বলৈকো নাই, কিন্তু হ'ল কেনেকৈ সেই কাৰণটো অলপ ৰাজহ কৰকচোন, যাৰ ফলত আমাৰ নিবনুৱা যুৱকসকল, শ্ৰমিকসকল, সাংবাদিকসকল, খেতিয়কসকল, চিকিৎসকসকল, শিক্ষকসকল, তেওঁলোকৰ একে সম্পত্তি হওক। মই যিমান জানো আজিৰ তাৰিখত মিডিয়া ইণ্ডাষ্ট্ৰী ইমান ভাল অৱস্থা নহয়। আজিৰ তাৰিখত কি, যোৱা 10-11 বছৰৰ পৰা মিডিয়া ইণ্ডাষ্ট্ৰী ইমান ভাল হোৱা নাই। ডাঙৰ ডাঙৰ চেনেল বন্ধ হৈ গৈছে, ডাঙৰ ডাঙৰ মানে দিল্লীত ডাঙৰ ডাঙৰ ষ্টাৰ টিভিৰ দৰে চেনেলবোৰ তেওঁলোকে চলাব পৰা নাই, বিক্ৰী কৰিবলৈ হ'ল। অৰ্ণৱ গোস্বামীৰ দৰে এজন ভাল সাংবাদিক তেওঁকো মানে ধাৰ ল'বলৈ হ'ল নিজৰ চেনেল খুলিবলৈ, চলাবলৈ। অসমত কিমান চেনেল খুলিছে কিন্তু চেনেলবোৰ বন্ধ হৈ গৈছে আমি জানো, কিন্তু এটা চেনেল ইমান ভাল কৰিছেনে যে সেই চেনেলৰ ইমান প্ৰফিট হৈ যোৱাৰ পিছত এতিয়া ৰিজৰ্ট হৈ গৈছে, স্কুল হৈ গৈছে, বাগান কিনিবলৈ আৰম্ভ কৰিছে, এইটো কি মডেল য'ত গোটেই ভাৰতৰ ভিতৰত গোটেই পৃথিৱীত আজি টিভি চেনেলৰ অৱস্থা নাই, অৰ্থনৈতিক অৱস্থা বেয়া, দৰমহা দিব পৰা নাই, অফিচ বন্ধ কৰিবলৈ হৈছে। অসমৰ এটা বিশেষ চেনেল মুখ্যমন্ত্ৰীৰ লগত সম্পৰ্ক থকা চেনেল ইমান ভাল কৰি আছে যে তেওঁলোকৰ এতিয়া ৰিজৰ্ট হৈ গৈছে, বাগান হৈ গৈছে, স্কুল হৈ গৈছে। তো মই সেইটোৱে জানিবলৈ বিচাৰিছোঁ, মোক মুখ্যমন্ত্ৰী মহোদয়ে সম্পত্তি নালাগে, কিন্তু ইমান সম্পত্তি কেনেকৈ হ'ল, এই কাৰণবোৰ অলপ ৰাজহুৱা কৰক।